বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আলোচনাৰ মাজলৈ। ইয়াৰ পিছত পাটাচাৰকুচি জমছেৰ পাটাচাৰকুচিত স্বাভাৱিকতে পাটাচাৰকুচি আৰু ধৰ্মপুৰ এই দুটা সমষ্টি যদি চাওঁ, নলবাৰী জিলাৰ ধৰ্মপুৰ আৰু পাটাচাৰকুচি কোন এডভান্টেজত আছে? ধৰ্মপুৰত স্বাভাৱিকভাৱে আপোনাৰ মানে মিত্ৰজোঁট এডভান্টেজত আছে, পাটাচাৰকুচিত এডভান্টেজত আছে, সেইটো ক'ব লগা নাই। হয় তাৰ পিছত আপুনি যদি আপুনি যদি যোৱা ইলেকশ্যনৰ হেৰিটো চাই, ধৰ্মপুৰত বিজেপিয়ে ভোট পাইছিলে 70,503, কিন্তু এই ভোটটো বৃদ্ধি নাপায়। কংগ্ৰেছে ভোট পাইছিলে 36,560, এইটো কংগ্ৰেছৰ ভোট সামান্য হলেও বাঢ়িব। আৰু কেৰিজমেটিক মানে যিটো হেৰি মানে লিবাৰেল যিটো কেৰেক্টাৰ, সেই কেৰেক্টাৰটোৱে কিন্তু ইয়াত ধৰ্মপুৰত মানে এটা মানে প্ৰভাৱ পেলাব, ধৰ্মপুৰ আৰু পাটাচাৰকুচিত প্ৰভাৱ পেলোৱাটো বেলৰ সম্ভাৱনা আছে। তাৰপিছত ইউডিএফৰ কাৰণে এটা মানে ডাঙৰ প্ৰত্যাহ্বান। হয়, তাৰপিছত যদি আমি জনিয়া, বাগবৰ, সৰুক্ষেত্ৰী, চেঙা, আব্দুল এইকেইটা সমষ্টিত এ আই ইউ ডি এফ আৰু কংগ্ৰেছৰ তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব, তৎসত্ত্বেও কোন আগত থাকিব পাৰে? জনিয়াত ভোটটো ডাইৰেক্ট বিভাজন হ'ব, কাৰণ দুইজন প্ৰাক্তন বিধায়ক আৰু বৰ্তমানৰ বিধায়ক। আৰু খালেকৰ কিন্তু আপুনি যি আপোনালোকৰ চেনেলে নিউজ কৰিছে দেই, আৰু মোৰ যিহেতু তাতে বহুত ভাইটি আছে বি এছ কলেজৰ হোষ্টেলৰ ভাইটি, মই খবৰ পাওঁ, তেওঁৰ কিন্তু বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী এটা ঢৌ জনিয়াৰ পৰা কিন্তু আছে। আৰু কিয় আছে? তেওঁৰ বহুত কাম কাজ তেওঁলোকৰ তাতে কি আছে, বহুত আপোনাৰ এন জি অ' চেন জি অ' বহুতে বহুতে তেওঁ খালেকে যিটো কয় কোৱা কথাবিলাক সেইটো কি নাই। আৰু জনিয়া বা বৰপেটাৰ মানুহে খালেকৰ মাজত দুই এটা ইছ্যু মানে এই ৰোহিঙ্গিয়া ক্ষেত্ৰত ইছ্যুত কিন্তু অকণমান কিন্তু এইটো ক্ষেত্ৰত কিন্তু খালে মানে জনিয়াৰ লোকেল মানুহে কিন্তু এইটো ক্ষেত্ৰত মাত মাতিছিল। যদি কথাটো খালেকে বেলেগ ধৰণে কৈছিল, মিডিয়া মানে যিটো ইণ্টাৰপ্ৰিটেশ্যন সেইটো বেলেগ ধৰণে মানে প্ৰচাৰ কৰি দিয়া হ'ল যে খালেকে ৰোহিঙ্গিয়াৰ সপক্ষেত আছিল, সেইটো কিন্তু কৰি দিয়ে। আৰু তথাপিও তেওঁ যিহেতু বৰ্তমানৰ বিধায়ক, তেওঁ জনিয়া সমষ্টিতে থাকিব। কিন্তু বাগবৰত এতিয়া শ্বেৰমান আলীয়ে কিন্তু প্ৰবল দাবীদাৰ আছিল টিকেটৰ। এতিয়া শ্বেৰমান আলী কি কৰে, তেওঁ যদি আকৌ মানে যদি তেওঁলোকে যিহেতু দল ত্যাগ কৰা মানুহ আপুনি বিলিভ কৰিব নোৱাৰে অতি সহজে, যদি কংগ্ৰেছৰ লগতে থাকে আৰু শ্বেৰমানে কংগ্ৰেছৰ লগত থাকিও কিন্তু বিজেপিৰ দিনত মানে বাগবৰৰ যিসকল বন্ধু বান্ধৱীৰ থ্ৰুদি আমি খবৰ পাওঁ, মোৰ ৰুমমেট নিজেও বাগবৰ সমষ্টিৰ, শ্বেৰমানে যিটো মানে উন্নয়নমূলক কাম কৰিছে, এইটো উন্নয়নমূলক কাম যিমান কৰিছে কিন্তু কোনো এজন বিধায়কে কৰা নাই। আৰু এইটো ক্ষেত্ৰত শ্বেৰমানেও কৈছে যে বিজেপি চৰকাৰে যিটো কি কৰিছিল, যিটো ডিষ্ট্ৰিবিউচন অফ ফাণ্ড যিটো কৰিছিল, সেইটোত কোনো পাৰ্থক্য ৰখা নাই আৰু সেইটো কৰিছে। সেইকাৰণে মই ভাবিছো বাগবৰত আৰু সেইটোত মই ভাবিছো কংগ্ৰেছে অকণমান আগবাঢ়ি থাকিব। মানে কি সমষ্টিত মানে আপোনাৰ জনিয়া যদি চাই, জনিয়াৰ মানে উন্নয়নমূলক সমস্যা প্ৰচুৰ। আপোনাৰ সংখ্যালঘু উদ্যোগিত এটা সমষ্টি, 98-92% মানে মাইনৰিটি ডমিনেটেড এটা সমষ্টিত সাধাৰণতে মানে এইবিলাক হেৰি থাকে, বৈষম্য থাকেই। কিন্তু মানে যোৱা 5 বছৰৰ কাম কাজৰ তুলনাত আগত যিখিনি মানে পূৰ্বৰ মানে 5 বছৰত যিখিনি মানে হেৰিয়ে কৰিছিলে ৰফিকুল ইছলামৰ আগতে আব্দুল খালেকে যিখিনি কাম কাজ কৰিছিলে, আৰু কাম কাজৰ ৰিফ্লেকশ্যনটো যদি আপুনি চাই তেনেহ'লে দেখা পাব যে 2006 চনত আব্দুল খালেক ডাঙৰীয়া জিকিছিলে মাত্ৰ 25,000 ভোট পাই, কিন্তু তেওঁ যেতিয়া হাৰিছে 47,000 ভোট পাইছে। হয়, তেওঁৰ ভোট মানে যথেষ্ট বৃদ্ধি পাইছে। হয় হয়। আৰু এই 2011 চনত আৰু 2012 চনত তেওঁ যেতিয়া কাম বেক কৰিছে, জনিয়া সমষ্টিত তেওঁ ভোট পাইছে 86,930, যিটো ৰফিকুল ইছলামৰ ডাঙৰীয়াৰ কিন্তু ভোট কমি পিছে 2011 চনৰ পৰা ভোটৰ তুলনাত 57,194। গতিকে এই বিষয়টো আছেই, আব্দুল খালেক ডাঙৰীয়া, ৰফিকুল ইছলাম ডাঙৰীয়া দুজন যথেষ্ট মানে জনিয়া সমষ্টিৰ যথেষ্ট প্ৰভাৱশালী আৰু যথেষ্ট মানে গুৰুত্বপূৰ্ণ মানে ব্যক্তিত্ব। আপোনাৰ এগৰাকী আছিলে আব্দুল করিম ভূঞা, এই আব্দুল করিম ভূঞা ডাঙৰীয়াৰ লগতে এইকেইটা মানুহ কিন্তু যথেষ্ট মানে ইয়ং জেনেৰেশ্যনৰ মাজত আৰু বহুত মিটিঙত দুটাই একেলগে থাকে। এতিয়া কথাটো হ'ল যে জনিয়াত যি পৰিস্থিতিয়ে নহওক, হয় কংগ্ৰেছৰ ভোটৰ কিন্তু পৰিমাণটো নকমে, অলপ এ ইউ ডি এফৰ মানে ভোটৰ পৰিমাণটো নিৰ্বাচনত এ ইউ ডি এফ আৰু কংগ্ৰেছৰ ভোটৰ ডিফাৰেঞ্চটো আছিলে প্ৰায় আপোনাৰ 40,000। গতিকে এই 40,000 ডিফাৰেঞ্চটো তেওঁলোকে আপোনাৰ হেৰি কৰা মানে মিলোৱাটো খুব এটা সহজসাধ্য কাম নহ'ব। আৰু দ্বিতীয় কথা মানে শ্বেৰমান আলী ডাঙৰীয়া ষ্ট্ৰং কণ্টেণ্ডাৰ আছিলে, আৰু ষ্ট্ৰং কণ্টেণ্ডাৰ থকাৰ পিছত তেওঁ যিহেতু প্ৰাৰ্থিত্ব নাপালে, তেওঁৰ মাজত ক্ষোভ বিক্ষোভ
কংগ্ৰেছ কৰ্মীতকৈ শৰ্মানৰ যিটো ফেন ক্লাব দেই, শৰ্মানৰ ফেন ক্লাব কিন্তু যথেষ্ট তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা নিশ্চিত অসম গণ পৰিষদ সমষ্টিত কিন্তু এটা মানে লক্ষণীয় বিষয় হয় যে এই দুটা সমষ্টিত কিন্তু আপোনাৰ অগপ বা বিজেপি মিত্র শক্তি কোনো যিটো মানে অবস্থার মুখামুখি হব ইয়াৰ পিছত মই দেখাব বিচাৰিছো যে যোৱা 2014 লোকসভা নিৰ্বাচনত কোনে কিমান ভোট লাভ কৰিছিলে বৰপেটাত, বৰপেটাত 2014 কোনে কিমান ভোট লাভ কৰিছিলে, বিজয়ী প্ৰাৰ্থী সিৰাজউদ্দিন আজমল এ আই ইউ ডি এফৰ তেওঁ 394702 ভোট লাভ কৰিছিলে, চন্দ্ৰমোহন পাটোৱাৰী বিজেপিৰ তেওঁ 352361 আৰু কংগ্ৰেছৰ পৰা ইছমাইল হুছেইনে 277802 ভোট লাভ কৰিছিলে, সেয়া 2014। কিন্তু 2014ৰ সেই দৃশ্যপটৰ সেই তাৰ চন্দ্ৰপতন ঘটিলে কিন্তু 2016ৰ বিধানসভা নিৰ্বাচনতে, তাৰ মানে বিধান দুবছৰ আগৰ লোকসভা নিৰ্বাচনৰ যিটো ভোট লাভ কৰাৰ ধাৰা তাৰ কিন্তু সাংঘাতিক পৰিৱৰ্তন ঘটিলে 2016ত, আৰু সেই পৰিৱৰ্তনে এইবাৰ কেনেদৰে আগবাঢ়ি যায় সেয়া কিন্তু লক্ষণীয় হ'ব। ইয়াৰ পিছত মই দেখুৱাব বিচাৰিছোঁ 1951 চনৰ পৰা বৰপেটা লোকসভা সমষ্টিত কোনে প্ৰতিনিধিত্ব কৰিছিলে, বৰপেটা লোকসভা সমষ্টিত এতিয়ালৈকে কোনে প্ৰতিনিধিত্ব কৰিছিলে, 1951 চনত প্ৰথমবাৰ সাংসদ হৈছে বেলিৰাম দাস ভাৰতীয় জাতীয় কংগ্ৰেছ, 1962 চনত ৰেণুকা দেৱী বৰকটকী ভাৰতীয় জাতীয় কংগ্ৰেছ, 1967 চন ফখৰুদ্দিন আলী আহমেদ ভাৰতীয় জাতীয় কংগ্ৰেছ, 71 চনত ফখৰুদ্দিন আলী আহমেদ ভাৰতীয় জাতীয় কংগ্ৰেছ, 1977ত ইছমাইল হুছেইন খান ভাৰতীয় জাতীয় কংগ্ৰেছ, আকৌ 82 চনত, 1985 চনত প্ৰথমবাৰৰ বাবে অকংগ্ৰেছী সাংসদ নিৰ্বাচিত হৈছে আতাউৰ ৰহমান অসম গণ পৰিষদৰ পৰা। জমছে এইটো এটা মেজৰ পইণ্ট হৈ গৈছে যে প্ৰথমবাৰ অকংগ্ৰেছী গৈছে বৰপেটা, মানে এইটো যদি চাই যে আপোনাৰ ৰেণুকা বেলিৰাম দাস, ৰেণুকা দেৱী বৰকটকী, ৰেণুকা দেৱী বৰকটকীৰ নামটো অসমৰ মানুহে মানে অপৰিচিত হয়, তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিল, আপোনাৰ এই ধৰণৰ মানে এটা হেৰি আছিলে, আৰু ইছমাইল হুছেইন খান মানে বৰপেটা সমষ্টি কিন্তু জাতীয় ৰাজনীতিৰ পৰা মানে সম্পূৰ্ণ মানে ভিন্নতা এটা মানে ৰক্ষা কৰিছে। আপুনি চাব যে 1977ৰ যি ইলেকশ্যন নিৰ্বাচনত গোটেই ভাৰতবৰ্ষত আপোনাৰ জনতাৰ সাংঘাতিক ঢৌ, কিন্তু ইছমাইল খানৰ নিচিনা এজন ইয়ং এণ্ড ব্ৰাইট আপব্ৰাইট এগৰাকী অধিবক্তা তেওঁ মানে জয়লাভ কৰিছে। কিন্তু তাৰমানে বৰপেটাৰ এতিয়ালৈকে হয় দ্বিতীয় কথা যে আপোনাৰ 1985 চনৰ নিৰ্বাচনত আপোনাৰ বৰপেটাৰ বহুকেইটা সমষ্টিত ইউ এম এফ আপোনাৰ উত্তৰ হৈপুৰি আপোনাৰ বাগবৰ চেঙা আপোনাৰ কি কয় হেৰি জনিয়া এই আটাইকেইটা সমষ্টিত হেৰি জয় কৰাৰ জয়লাভ কৰাৰ পিছতো কিন্তু উদ্ধৱ বৰ্মন চি পি এমৰ উদ্ধৱ বৰ্মনৰ চি পি আই এম দলৰ কোনো মানে বিশেষ সাংগঠনিক ভেটি কিন্তু তাত নাছিল, কিন্তু তেওঁ মাইনৰিটি এণ্ড মেজৰিটি দুয়োটা ছেকশ্যনৰ মাজত যেনেকৈ মানে এটা হেৰি কৰিলে আৰু এককভাৱে তেওঁলোকে যিটো নেকি জয়লাভ কৰিলে আৰু বিপুল ভোটৰ ব্যৱধানত মানে জয়লাভ কৰিছিলে, আৰু তেওঁ পৰাজিত কৰা প্ৰাৰ্থীজন আছিলে আকৌ একেবাৰে হেৰিৰ ইয়াৰ পিছত 1998 চনত গোলাম ওসমানী কংগ্ৰেছৰ পৰা, 99 চনত গোলাম ওসমানীয়ে কংগ্ৰেছৰ পৰা, 2004 চনত কংগ্ৰেছৰ ছাপৰ্টত, আৰু 2004 গোলাম ওসমানীয়ে জয়লাভ কৰিছিলে। ইয়াৰ পিছত 2009
আকৌ ইসমাইল হুসেনে জয়লাভ এ এফ গোলাম ওসমানীর পিছত তেওঁ একেৰাহে চাৰি তিনিটা কাৰ্যকালত প্ৰতিনিধিত্ব কৰাৰ পিছত আকৌ আন এজন আহিছে ইসমাইল হুসেন ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা আৰু 2014ত এ আই ইউ ডি এফৰ সিৰাজউদ্দিন আজমলে জয়লাভ সাব্যস্ত কৰিছে। এয়াই বৰপেটা সমষ্টিৰ ইতিহাস। ইয়াৰ পৰাই স্পষ্ট হৈ পৰে যে বৰপেটা সমষ্টিৰ এক স্বকীয় বৈশিষ্ট্য আছে আৰু এই বৈশিষ্ট্যৰ পটভূমিতে বৰপেটাৰ ভোটাৰে এবাৰ লোকসভালৈ কাক পঠিয়াই সেয়া লক্ষণীয় হ'ব। আমাৰ এই অনুষ্ঠান অব্যাহত থাকিব, কিন্তু তাৰ পূৰ্বে ল'ব লাগিব চমু বিৰতি।